বিধ্বস্ত পথে কন্দুৱাইছে ৰাইজক। সাংসদ বিধায়কৰ বিৰুদ্ধে জনতাৰ ক্ষোভ। মৃত্যুযুঁতলৈ পৰিণত ডিগবৈ চহৰৰ মূল পথ বৈঠালাংছ হামৰেণ পথেও কন্দুৱাইছে জনতাক। দৰং ওদালগুৰিতো ৰাইজৰ বিলয় নোহোৱা হৈছে। প্ৰতিবেদনৰ আৰম্ভণিতে আমি দেখুৱাম তথাকথিত চৰকাৰী পক্ষই দাবী কৰি অহা ৰাস্তা ঘাটৰ উন্নয়নৰ প্ৰকৃত ছবি। এইসমূহ দৃশ্যই স্পষ্ট কৰিছে কিদৰে উন্নয়ন হৈছে ৰাজ্যৰ পথ যোগাযোগ ব্যৱস্থাৰ। এয়া ডিগবৈ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। ভালদৰে চাওক কিদৰে চহৰৰ মাজমজিয়াৰ ঘাইপথত পুখুৰী সদৃশ গাঁত। একবিংশ শতিকাত এই ধৰণৰ নিউজ বাতৰি পৰিৱেশন কৰিবলৈ আমি লাজ পাওঁ। এনেকুৱা ধৰণৰ নিউজত আমি বাদ দিবৰ কাৰণে আমি লাজ অনুভৱ কৰোঁ। এনেকুৱা ধৰণৰ খবৰ, বিশেষকৈ বাট পথৰ জনৰ জৰাজীৰ্ণ অৱস্থা, আচলতে সাংসদ আৰু বিধায়কজনৰ অকমন্যতাৰ কাৰণে আজি ৰাইজে দুৰ্ভোগ ভুগিব লগা হৈছে। তেওঁলোকে কৰা পাপৰ ফল এই জনতাই ভুগি আছে। তেওঁলোকক ভোট দি যি পাপ কৰিছিলে, এই পাপৰ ফল কিন্তু আজি জনতাই ভুগিব লগা হৈছে। বাট পথৰ কোনো অৱস্থা নাই। ইয়াত প্ৰত্যেক দিনাই মাহত 2-3টা দুৰ্ঘটনা সংঘটিত হয়, কিন্তু তেওঁলোকৰ কোনো কাণহাৰ নাই। ডিগবৈ মূল চহৰৰ পুলিচ পইণ্টৰ সমীপৰ ঘাইপথটোৱে এতিয়া কন্দুৱাইছে সাধাৰণ জনতাক। পথৰ মাজত সৃষ্টি হোৱা প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ বাবেই নিতৌ সংঘটিত হয় দুৰ্ঘটনা। বিধায়ক সুৰেণ ফুকনক বহুবাৰ অভিযোগ দিয়াৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ। সাংসদে গম পায় নে বিধায়কে গম পায় ইয়াত যে প্ৰত্যেক দিনা দুৰ্ঘটনা হয়? তেওঁলোকে এইটো ৰাস্তাই অহা যোৱা কৰে, এইফালে সাংসদো অহা যোৱা কৰে, বিধায়কো অহা যোৱা কৰে, কিন্তু ৰাস্তাটো যে এই জৰাজীৰ্ণ অৱস্থা, মেৰামতি কৰিব লাগে, তেওঁলোকে কিন্তু তেওঁলোকৰ চকুত নপৰে। কিয় নপৰে সেইটো তেওঁলোকে জানে। আচলতে জনতাৰ ফালে পিঠি দি তেওঁলোকে নিজৰ বিলাসী জীৱন যাপন ব্যস্ত হৈ আছে। তেওঁলোকে দেলহি তেজপুৰ অহা যোৱা কৰি থাকে, কিন্তু নিজৰ সমষ্টিটোৰ অৱস্থা কি, তেওঁলোকৰ ইয়াত চকু দিবৰ কাৰণে তেওঁলোকৰ সময় নাই। আনহাতে এই দৃশ্য বৈঠালাংছ হামৰেণ সংযোগী পথৰ। বিগত বহু বছৰ ধৰি মেৰামতি নকৰাত বিধ্বস্ত পথটো, বছৰ বছৰ ধৰি চৰকাৰে মেৰামতি নকৰাত এইবাৰ ৰাইজে নিজাববীয়াকৈ গ্ৰহণ কৰিছে পদক্ষেপ। 10 কিলোমিটাৰ দূৰত্বৰ পথছোৱা ৰাইজে নিজেই ধন সংগ্ৰহ কৰিছে মেৰামতি। যিহেতু আপোনালোকে দেখা পাইছে এতিয়া হামৰেণ আৰু বৈঠালাংছ ৰাস্তাটো অহা যোৱা বহুত অসুবিধা হৈছে ৰাইজৰ, সেইটো কাৰণে আমি আজি টিকা ৰাইজ মিলি কিনে আমাৰ বৈঠালাংছ আৰু লাংচিংবাৰ যিমানখিনি ৰাস্তা আমি যিমান পাৰোঁ ডাঙৰ ডাঙৰ গাঁতবিলাক আমি ফিলাপ কৰিব চেষ্টা কৰিছোঁ। কিন্তু নিৰ্বাচনৰ সময়ত বসন্তৰ কুলিৰ দৰেই ভোট বিচাৰি অহা স্থানীয় বিধায়ক তথা চৰকাৰী ব্যাগম বিভাগৰ এইসমূহ কথালৈ কোনো গুৰুত্ব নাই। কাৰণ চৰকাৰৰ বাট চাই কেনে আমিতো ৰখিব নোৱাৰোঁ, কাৰণ ল'ৰা ছোৱালী স্কুল অহা যোৱা কৰে আৰু বেমাৰী অহা যোৱা কৰে তেনেকুৱা, সেইকাৰণে আমি ৰাইজ মিলি কিনে ৰাস্তাটো যিমান পাৰোঁ আমি আজি কৰিব কৰে সিদ্ধান্ত লৈছোঁ। এয়া আকৌ দৰং ওদালগুৰি সমষ্টিৰ তামোলপুৰৰ দৃশ্য। এইখন বিধ্বস্ত দলঙে জলাকলা খুৱাইছে ৰাইজক। বিগত 3 বছৰ পূৰ্বেই শুক্লাই নদীৰ বানত উটি গৈছিল এই দলংখনৰ এটা অংশ, কিন্তু 3 বছৰে নহ'ল দলংখনৰ পুনৰ নিৰ্মাণ। উপায়বিহীন ৰাইজে নৈৰ বুকুৰে কান্ধত চাইকেল লৈ এতিয়া কৰিবলগীয়া হৈছে বিপদ সংকুল যাত্ৰা। মই ইমান কষ্ট কৰি নদীটো পাৰ হৈ যাম, এতিয়া দোকান কৰিম, ইমান কষ্ট, মোৰ ল'ৰা ছোৱালীক ইমান কষ্টকৈ কলেজত গেল, ইমান কষ্ট পালা নদীত, মোৰ কেইবাৰ ভাহি গ'লোঁ, কেইবাৰ চাইকেল উল্টি গ'ল, বুকুক লাগি বালু সোমাই যায়। পকী দলং দিম বুলি কৈ কিনে এইটো নিদিয়ে, মানে আহা লাওচাং হৈ আছে, বিশেষকৈ এইটো লাওচাং দুয়ো চাইডে মাথৰি ভাঙি গৈছে, সেইটো কাৰণে এই চাইডৰ মাথৰি ভাঙিছে, এই চাইডৰ স্কুল আছে, এই চাইডৰ স্কুল আছে, এই লাওচাং কৰাত চাই নকৰাই ভাল মোৰ মতেদি। হয়, এই দলংখন আচলতে 3 বছৰ আগতে খুব সুন্দৰভাৱে গৈ আছিল, ৰাইজে অহা যোৱা কৰি আছিল আৰু অসমৰ মানে ভাগা ভাগা লিডাৰেও এই দলঙেদি ইলেকশ্যনৰ সময়ত, BTC ইলেকশ্যনৰ সময়ত পাৰ হৈছিল আৰু BTC ইলেকশ্যন হৈ যোৱাৰ পিছতে এই দলং বানপানীত দুটা পাৰ উঠিয়াই লৈ গৈছিল, তাৰে পিছৰ পৰা কোনো খবৰ নাই। সমাগত লোকসভা নিৰ্বাচন, প্ৰতিশ্ৰুতিৰ বন্যা বোৱাবলৈ এতিয়া জনতাৰ কাষলৈ যাব জনপ্ৰতিনিধি। কিন্তু বিগত সময়বোৰৰ নিৰ্বাচন শেষ হ'ব আৰু লগে লগে জনতালৈ পৃথি দিব জনপ্ৰতিনিধিয়ে, আৰু এই চিৰাচৰিত প্ৰথাৰেই চৰম দুৰ্ভোগৰ মাজেৰেই যেন দিন অতিবাহিত কৰিব লাগিব এইসকল দুৰ্ভোগীয়া জনতাই। ব্যুৰো ৰিপৰ্ট, NKTV+।